গুড মৰ্ণিং বন্ধুসকল, ৰাতিপুৱা এতিয়া 5টা বাজিছে। 5টা বজাত উঠি 5টা বজাতে চাওক না কিমান পোহৰ। উঠি পিনে কুকুৰা চোৱাল খুলি পিনে আমাৰ এতিয়া কাম কৰিবলৈ হ'লে, আৰু এয়া মই এতিয়া ৰাতিপুৱাই দৰৱ মাৰিবলৈ পানী ভৰাই আছোঁ ড্ৰামত, বাগানত দৰৱ মাৰিবলৈ। এয়া আৰু এয়া কঁঠাল চাওক, কঁঠাল লাগি আছে, পূৰা মলমলাই আছে কঁঠাল, পকি ধুনীয়াকৈ খাব লাগিব আজি। তো কাম কৰিব ৰেডি হৈ গ'লোঁ। আপোনালোকৰ ঘৰত গোল নেমু আছেনে? আমাৰ গোল নেমু কেনে লাগিছে চক, এয়া চক। পাতত মানে অকল পাততকৈ বেছি চাগে গোল নেমুৱে, সেইবোৰ চক। এই গছজোপা কেনেকুৱা লাগিছে? ৰঙা, ঘৰৰ সন্মুখতে থৈছোঁ, এইজোপা শদিয়া পানী ৰুইছিলোঁ, এইজোপা বহুত ডাঙৰ গছ হয়, মই কাটিং গৈছিলোঁ। তো এয়া চক সৰু, কিবা এটা ভাল লাগে তাৰমানে। গুড মৰ্ণিং, উঠিলা? অ' কি ওলাইছে? অঁ জেঠি। তো বন্ধুসকল, এতিয়া দৰৱটো মাৰিম, কি দৰৱ মাৰিম, কেনেকৈ গুলিম, আৰু বাগানত মৰা দৰৱ পানী দি দিয়ালে কেনেকুৱা হৈ যায় আপোনালোকক দেখাইছোঁ বলক। তো গাইজ, দৰৱ মৰাৰ আগত এইটো স্পৰ্টিং এটা পিন্ধি লওঁ ওপৰত, আৰু কঁকালটো যিহেতু গধুল মেচিন লোৱা হ'ব, তো সেইকাৰণে এইটো বেল্টডালো লগাই ল'ম। আৰু দৰৱকেইটা দেখাইছোঁ চাওক, এইকেইটা, এইটো হৈছে চাইপাৰ প্লাছ, এইটো হৈছে জোক পোকৰ কাৰণে, জোকৰ নিচিনা বগাই যে সেই পোকটোৰ কাৰণে, আৰু সেইটো হৈছে কলা পোক, মানে কলা আগখিলা যেতিয়া একদম জামৰি যায় কলা পোকে ধৰাৰ নিচিনা কলা কলা হৈ যায়, তো এইটো 100 গ'ল্ড, এইটো তেতিয়া সেইটো মাৰিম। দাম বহুত, এইটো 1100 নে 1200, দৰৱবিলাকৰ বহুত দাম বাঢ়িছে। তো অকল এইটো 100 গ'ল্ডৰ কালাৰ চক, এইটো কিবা জামু ৰস কিবা যেন জুচ একদম মানে তেনেকুৱা, আৰু পানীত দিলে চাব কালাৰ কেনেকুৱা হৈ যায়। এয়া চক, কিবা ৰঙীন যেন ফাগুৱাত খেলিম আৰু, এয়া ৰঙা হৈ গ'ল। আৰু এইটো চুপাৰ চাইপাৰ, ৰঙা মানে এইটো ইমান ৰঙা নহয় আৰু, সেইটো কিবা পেক্টল কালাৰৰ, তো সেইটো পানী দিলে চাব দেই কিবা কিবা খাতৰা হৈ যাব। এইটো চাওক কেনেকুৱা বগা হৈ গ'ল, কিমান বিষাক্ত দৰৱ দেখিছে। সেইটো মেচিনটো আনি ল'লোঁ, এতিয়া দৰৱটো ভৰাই লওঁ। তো এয়া ত্ৰিপালখন লগাই ল'লোঁ, ত্ৰিপালখন লগাইলে মানে বাগানত যাবলৈ ভাল হয়, সুবিধা হয়, লাগি নাযায় গছবিলাকক। মেচিন লৈ মেলি আহিছোঁ ধুনীয়াকৈ, তাৰপৰা দৰৱ মাৰি লৈ পিনে আৰু কি কি কৰি যাওঁ দেখাই যাম। তো গাইজ, এতিয়া মই ধুনীয়াকৈ গা চা ধুই আহি গ'লোঁ দৰৱ মাৰি পিনে, এতিয়া ধৰা ধুনীয়াকৈ খোৱা বোৱা কৰি কামলৈ ওলাম আৰু। তো গাইজ, ঘৰৰ পৰা ওলাই আহিলোঁ কাম চাম কৰি মেলি, তো এতিয়া অফিচলৈ গৈ আছোঁ, আৰু এই লগৰজন লগালোঁ ৰাস্তাত, আহি আছে লগতে গৈ আছোঁ। পাই চাহি পাই গ'লোঁ, ৰাস্তা কিনাৰতে গৈ ৰখাই থৈছোঁ, নহ'লে ৰ'দ পৰিলে মানে ৰ'দ দিলে মানে মানে গাড়ীখন পূৰা গৰম হৈ যায়। তো অফিচত সোমালোঁ, সকলোৱে কাম কৰি আছে, এতিয়া ময়ো কামত বহিলোঁ, কি কাম কৰিছোঁ চব। গাইজ, এতিয়া খানাটো খাই লওঁ ধুনীয়াকৈ, তাত খানা লৈ আহিছোঁ টিফিনত, খানাটো খাই লওঁ, তাৰপিছত গৈ আছোঁ বলক। আমি সকলোবিলাকে ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে ধুনীয়াকৈ শিকিও আছোঁ, আৰু এয়া আমাক প্ৰবীণে ধুনীয়াকৈ বুজাই আছে, শিকায়ো আছে নজনাখিনি, তো আমি ক্লাছ লোৱা নিচিনাই হৈছে আৰু। তো এয়াই আৰু। তো গাইজ, মই অফিচৰ পৰা এতিয়া ঘৰলৈ গৈ আছোঁ, আৰু এই ৰাস্তাটো চাওক না কি ধুনীয়া হৈ আছে। হেল্ল' গাইজ, যেন তেন ঘৰ পালোহি, ঘৰ আহি পাইছোঁ আৰু বৰষুণ চাওক না, ধাৰাষাৰ বৰষুণ পূৰা। তো গাইজ, গাঁৱৰ পৰা আহিয়ে দেখিছে কেনেকুৱা বৰষুণ, কাপোৰ খুলি ল'লোঁ, গাড়ীখন অলপ চফা কৰি লৈছোঁ, বহুত দিনৰ মই বৰষুণ দেখিছোঁ, কেনেকুৱা কি হয় নাজানো, কিন্তু বহুত মজা লাগিছে একদম, যিটো গৰম পৰিছিলে, পানী পানী গাড়ী অলপ লাগে। গা চা ধুই আজৰি হোৱাৰ পাছত দেখিছোঁ আলহী বহি আছে বাহিৰত, তো চবে চাহ খাইছে, ময়ো চাহ কাপ লৈ পিনে বোলো ভিতৰতে খাওঁগৈ বুলি ভিতৰলৈ আহিলোঁ। তো চাহটো খাই লৈছোঁ ধুনীয়াকৈ, পকৰীৰ লগত চাহ খোৱা মজাই বেলেগ, এনেকুৱা বৰষুণৰ বতৰ লাগিছে। চচ লগাই তো গাই চাহ চাহ খাই সামৰিলোঁ, এতিয়া বহুত ভাগৰ লাগিছে কাম চাম কৰি আহি, তো এতিয়া শুম আৰু, অঁ শুম এতিয়া ন আমি, তো এতিয়া মই জিঅ' ৰিলেক্স লওঁ, আকৌ ধুনীয়া এটা ভিডিঅ' লগ পাম, বাই বাই।